বাহী আজি দিনত নুফুলে, সেইকাৰণে এতিয়া সন্ধ্যা সি টিভি চাই থাকোঁতে ইয়াত টোপনি গ'ল, চোফাতে টোপনি গ'ল, সেইকাৰণে চকী দুখনকে এনেধৰণে লগাই দিছে দেউতাকে, অকণমান সময় এনেকেই সি শুই লওক আৰু। পোলাও বনাবৰ কাৰণে মই লৈছোঁ বাচমতি চাউল আৰু চাউলখিনি মই 15 মিনিটমান তিয়াই ৰাখি পেলাই এই ধৰণেৰে এতিয়া মই টুকি ৰাখিছোঁ। হাই এভৰিৱান, মই সংগীতে আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, মই ভালে আছোঁ বাৰু। আৰু এতিয়া ৰাতি 7:30-8 বাজিবৰ হৈছে আৰু মই এতিয়া বনাই আছোঁ, পনীৰ বনাবলৈ লৈছোঁ। আৰু ভিডিঅ' ষ্টাৰ্ট কৰাৰ কথা নাছিলে কিন্তু পটককৈ ভাবিলোঁ যে ব্লগ এটা মই ষ্টাৰ্ট কৰোঁ, কাৰণ মই আজি বনাবলৈ লৈছোঁ ভেজিটেবল পোলাও। আপোনালোকক সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম আৰু পনীৰটো নেদেখাওঁ আপোনালোকক, কিন্তু পোলাওটোনো মই কেনেকৈ বনাম আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো মই এইখিনিতে আৰম্ভ কৰিছোঁ, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব। পোলাও বনাবৰ কাৰণে মই এইধৰণে মানে সজাই লৈছোঁ একেলগে। এয়া মই গোটা মছলা লৈছোঁ, লং ইলাচি, ডালচেনি, তাৰপিছতে কিচমিচ, কাজু, তেজপাত, শুকান জলকীয়া লৈছোঁ, কেঁচা জলকীয়া এটাও লৈছোঁ, অকণমান নহৰু আদা খুন্দি লৈছোঁ, পিঁয়াজ লৈছোঁ, তাৰপিছতে আৰু ইয়াৰ ঘিউ আৰু অলিভ অইল লৈছোঁ, আৰু ভেজিটেবল লৈছোঁ মই আলু, বিন আৰু গাজৰ। কুকাৰতে বনাম মই, কুকাৰটো গৰম হ'ল। এতিয়া মই ইয়াতে দিছোঁ অকণমান অলিভ অইল। প্ৰথমতে মই এতিয়া কাজু আৰু কিচমিচকেইটা অকণমান ফ্ৰাই কৰি ল'বলৈ লৈছোঁ। ইয়াত কিচমিচ দিয়াৰ কাৰণে তেলটো আছিলে অকণমান, আৰু অকণমান মাত্ৰ মই অলিভ অইল দিছোঁ। আৰু মই এতিয়া ইয়াতে ঘিউ দিম, ঘিউ মই 2 চামুচ দিছোঁ। এতিয়া গোটা মছলাখিনি দি দিবলৈ লৈছোঁ মই। প্ৰথমতে মই দিছোঁ কেইটামান গোটা জিৰা দিছোঁ, তাৰপিছতে লং ইলাচি, দালচেনি আৰু যিখিনি গোটা মছলা আছে সেইখিনি মই এয়া একেলগে দি গৈছোঁ। আৰু শুকান জলকীয়া এটাও দি দিওঁ। এতিয়া লাহেকৈ মই পিঁয়াজখিনি দি দিম আৰু ইয়াতে। অকণমান চেনি দিছোঁ দেই, পিঁয়াজৰ ৰংটো তেতিয়া বৰ ধুনীয়া হয়, সেইকাৰণে অকণমান চেনি দিছোঁ। নহৰু আৰু আদা অকণমান দি দিছোঁ ইয়াতে। এতিয়া এইখিনি অকণমান ভাজি লৈছোঁ। কৈ গৈছোঁ আৰু এতিয়া আমি যিখিনি ভেজিটেবল মই কাটি লৈছিলোঁ সেইখিনি দি দিছোঁ। আৰু আলু দেখিছে, আলু দিছোঁ, গাজৰ আৰু বিন কেইডালমান দিছোঁ। আমাৰ যিহেতু 3 জন মানে বাহিৰতে 3 জন আৰু, সেইকাৰণে বহুত বেছিকৈ দিয়া নাই, অলপ অলপ দিছোঁ। এতিয়া ফ্ৰাই যে কৰি থৈছিলোঁ কাজুৰ কিচমিচ, সেইকেইটা মই ইয়াৰ ওপৰত দি দিছোঁ। এতিয়া চাউলখিনি এতিয়া মই দি দিছোঁ, লাহে লাহে লৰাব লাগে, নহ'লে মানে চাউলখিনি ভাঙিও যাব পাৰে, যে সেইকাৰণে মই লাহে লাহে লৰাই দিছোঁ চাউলখিনি। হৈ গ'ল, এতিয়া পানী দিব পৰা হৈ গ'ল। মই এই যে কাপটো, সেই কাপটোৱে মই চাউল দিছিলোঁ 2 কাপ, আৰু সেইকাৰণে সেই কাপটোৰ জোখতে মই এতিয়া পানী মানে দিম। 2 কাপ চাউল যিহেতু দিছিলোঁ সেইকাৰণে মই 1.5 কাপ দিম। এবাৰে শেষত মই দিছোঁ অকণমান নিমখ দিছোঁ আৰু কেঁচা জলকীয়া এটা মই দি দিছোঁ।
ঠাণ্ডা বতৰ সেইকাৰণে ভাবিছোঁ পকৰি কেইটামানো বনাওঁ। তাৰ কাৰণে মই লৈছোঁ বেচন লৈছোঁ আৰু পিঁয়াজ আৰু বিলাহী এটা মই চপাৰতে চপ কৰিছোঁ। তাৰপিছতে নিমখ হালধি তাৰপিছতে ধনিয়া কেইডালমান দিছোঁ আৰু অকণমান জিৰা গুড়ি দিছোঁ। মোৰ খানা বনাই হৈ গ'ল আৰু এইফালে আমাৰ টিকলু উঠিলে আৰু এনেকে কিবা গাড়ী চলাইনে বাৰু? গাড়ীখন বেয়া হ'ব নহয়, সেই ভালকে চলোৱা। নকৰ বাইদেউ এনেকে একো ভাল লগা নাই, এনেকে নচলাই নহয়। হেল্ল' নখ চাফা কৰি আছো, আজি বিয়া এখন আছে, গধূলি যাম চাগে। গধূলি মানে তোৰ 7টামান চাগে বাজি যাব, কাৰণ বাহিৰ ভাগৰ যে ক্লাছ আছে আমাৰ ডিউটিৰ পৰা সি পাই যাব। আবেলি যাব পাৰিলোহেঁতেন, কিন্তু বাহিৰ যে আকৌ ক্লাছো আছে নহয়, ক্লাছটো মিছ কৰাবলৈও বেয়া লাগে। সেইকাৰণে তাক একেবাৰে আজৰি হৈ কৰি যাম। আৰু আমিতো এতিয়া টাউনশ্বিপত আছো গম পাইছে, তাৰপিছতে আমি বিয়া খাম বোকাখাটত। বিয়া খাই পেলাই মানে ঘৰলৈ আহিম। বিয়া অৱশ্যে তুলনী বিয়া বাৰু, বিয়া চাগে আমি জলটো শেষেই হব, তথাপি যাম, নিমন্ত্ৰণটো ৰাখিম আৰু। আৰু কালি পোলাও খাবলৈ ভাল আছিলে দেই, আপোনালোকে সেইধৰণে ট্ৰাই কৰি চাব পাৰে। একদম চিম্পুলকে বনাই আছো আৰু বেছি সময় নালাগেই, মানে বস্তুখিনি গোটাই কৰি লওঁতেহে সময় লাগে, বাকী আৰু পটককেতো হৈ যায়। আপোনালোকে ট্ৰাই কৰি চাব পাৰে। ইয়াত মানে মোৰ মানে চাদৰ মেখেলা বেছি নাই, তুমি এযোৰ মই আনি থোৱা আছে আৰু তাকে চাই আছো কিনো পিন্ধি যাম বিয়ালে। হাই এভৰিৱান, মই এতিয়া ইয়াত বিয়ালে যাবলৈ